Apple. An apple. This is an apple. This is a red apple. Vase. A vase. That is a vase. That is a flower vase. ঠিক সেইদৰে এইবিলাকৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ কিছুমান জিগজেগবোৰ বনোৱা হৈছে য'ত প্ৰতিটো ভাৱেল কভাৰ কৰা হৈছে লগতে এই ধৰণৰ কিছু কনসোনেন্টো বনোৱা হৈছে যাৰ সহায়ত আমি ছাত্ৰ-ছাত্ৰীসকলক ভাৱেলৰ আগত যে এন বহে আৰু কনসোনেন্টৰ আগত যে এ বহে তাৰ ধাৰণা দিবলৈ চেষ্টা কৰিছোঁ লগতে ওচৰত থকা বস্তু এটাক ডিচ আৰু দূৰত থকা বস্তু এটাক ডেট বুলি কোৱা হয় সেইটো ধাৰণা দিবলৈ চেষ্টা কৰা হৈছে লগতে এটা বাক্যৰ পিছফালে যে ফুল ষ্টপ থাকে বা এটা বাক্য আৰম্ভ হওঁতে যে কেপিটেল লেটাৰ থাকে সেইকাৰণে হয়তো আপোনালোকে দেখিছে বল যেতিয়া লিখা হৈছিল বলটো আছিল কেপিটেলত কিন্তু পিছতকৈ যেতিয়া গুচি গ'ল ই কিন্তু স্মল লেটাৰ হৈ গ'ল তাৰমানে সন্মুখৰটো যে সদায় কি হয় কেপিটেল হয় আৰু পিছলৈ গ'লে যে স্মল লেটাৰ হৈ যাব সেইটো কনচেপ্ট দিব লগা হৈছে লগতে তেওঁলোকক এডজেক্টিভৰ ওপৰতো ধাৰণা দিবলৈ চেষ্টা কৰা হৈছে যে বিগ মানে ডাঙৰ ঠিক সেইদৰে ইয়াতে দেখিছে আপোনালোকে জুইচি অৰেঞ্জ ঠিক সেইদৰে স্মলেট চ' এই ধৰণে তেওঁলোকক এডজেক্টিভৰ ধাৰণাও এই জিগজেগ বুকৰ সহায়তে দিয়া হৈছে দেখিলেনে এখন জিগজেগ বুক কিন্তু তাৰ ব্যৱহাৰ অনেক ধন্যবাদ